নমস্কাৰ সকলোকে, আজিৰ ভিডিঅ'টোলৈ মই বিশ্বজিৎ বৰাই স্বাগতম জনাইছোঁ। আজি আমি ছাত্ৰ ছাত্ৰীসকলৰ উদ্দেশ্যে বেচিক ইংলিছ গ্ৰামাৰৰ ওপৰত এটা ক্লাছ আগবঢ়াইছোঁ। আশা ৰাখিছোঁ ভিডিঅ'টো চাই ভাল পাব আৰু আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ সুবিধাৰ্থে ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰিব। তে বন্ধু বান্ধৱীসকল, আহকচোন দেৰি নকৰি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। আমাৰ ভিডিঅ'ৰ ন'টিফিকেশ্যন সময়মতে পাবৰ বাবে চেনেলটো ছাবস্ক্রাইব কৰি কাষৰ ন'টিফিকেশ্যন বেলটো প্ৰেছ কৰি অল কৰি ৰাখিবলৈ সকলোকে অনুৰোধ জনাইছোঁ। মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আজি আমি ইংৰাজী ব্যাকৰণৰ নাউনৰ সম্পৰ্কে কিছু কথা আলোচনা কৰিম। আশা ৰাখিছোঁ ভিডিঅ'টো চাই ভাল পাবা। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে সকলোকে অনুৰোধ কৰিছোঁ, তোমালোক কোনেও স্কিপ নকৰাকৈ সম্পূৰ্ণকৈ ভিডিঅ'টো চাবা। আশা ৰাখিছোঁ কম সময়তে তোমালোকে অতি সহজে নাউনৰ সম্পৰ্কে জ্ঞান আহৰণ কৰিব পাৰিবা। তে আহা ভিডিঅ'টো আৰম্ভ কৰোঁ। হোৱাট ইজ এ নাউন? নেম অফ এ পাৰ্চন, এনিমেল, প্লেচ অৰ থিং ইজ কল এ নাউন। অৰ্থাৎ ব্যক্তি, বস্তু, জন্তু বা যিকোনো নাম বুজালেই আমি নাউন বুলি ক'ব পাৰোঁ। অৰ্থাৎ নাউন হৈছে বিশেষ্য, যিদৰে আমি অসমীয়াত পাইছোঁ নাম বুজোৱা পদক বিশেষ্য পদ বোলে, সেইদৰে ইংৰাজীটো নাউনকেই আমি অসমীয়া ব্যাকৰণৰ বিশেষ্য বুলি ধৰিব পাৰোঁ। এতিয়া চোৱা, কাষৰ এক্সামটোলৈ মন কৰা। নেম অফ পিপুল আৰ নাউন, যে মানুহৰ নাম বুজালে, ব্যক্তিৰ নাম বুজালে নাউন বুলি ক'ব পাৰোঁ। যেনে চি ইজ এ গাৰ্ল। ৱৰ্ডছ লাইক আন, গ্ৰেণ্ডফাদাৰ, টিচাৰ, এণ্ড নেমছ লাইক ৰশ্মি, এটচেট্ৰা নাউন, যিদৰে মানুহৰ নাম বুজালে নাউন বোলে। নেক্সট চোৱা, নেম অফ এনিমেলছ আৰ নাউন। এক্সাম্পল, দিছ ইজ এ মংকি। যে মংকি কি হয়? এটা এনিমেল হয়। ৱৰ্ডছ লাইক লায়ন, পিকক, স্নেক, ৰেবিট, পাণ্ডা, স্পেৰো, ককৰোচ, ফিছ, ডলফিন, ইল, এটচেট্ৰা আৰ নাউন। অৰ্থাৎ যিকোনো জন্তু বা ক্ৰিয়েচাৰৰ নাম বুজালে আমি নাউন বুলিব পাৰোঁ। নেক্সটটো চোৱা, নেমছ অফ প্লেচ আৰ নাউন্স। এক্সাম্পল, লেট আছ গ' টু দ্য পাৰ্ক। ইয়াত পাৰ্ক এখন ঠাইৰ নাম বুজাইছে। তেনেধৰণে স্কুল, ট্ৰেন্স, বেলকনি, গেৰেজ, চাৰ্চ, এটচেট্ৰা আৰ নাউন্স। অৰ্থাৎ যিকোনো স্থানৰ নাম বুজালেও আমি নাউন বুলি ক'ব পাৰোঁ। তাৰপিছত চোৱা, নেমছ অফ থিংছ আৰ নাউন্স। ফৰ এন এক্সাম্পল, প্লিজ ইট দ্য এপল। এপল এটা নিৰ্জীৱ বস্তু। ৱৰ্ডছ লাইক ডেক্স, হাউচ, ব্লেকবৰ্ড, নাইফ, উইণ্ড', বেগ, পেন, গ'ল, কল, পেপাৰ, কম্পিউটাৰ, ইংকপট, ভেজিটেবলছ, চালাড, ফেন, এটচেট্ৰা আৰ নাউন্স। অৰ্থাৎ বস্তুৰ নাম বুজালেই নাউন বোলে। এতিয়া চোৱা, নাউনৰ বিভিন্ন ভাগ আছে। তাৰে এটা হৈছে কাউণ্টেবল নাউন। কাউণ্টেবল নাউন কাক বোলে? হোৱাট ইজ এ কাউণ্টেবল নাউন ডেট কেন বি কাউণ্টেড আৰ কল কাউণ্টেবল নাউন। অৰ্থাৎ যিবোৰ নাউন আমি কাউণ্ট কৰিব পাৰোঁ, গণনা কৰিব পাৰোঁ, সেইবোৰে হৈছে কাউণ্টেবল নাউন। দে কেন বি কম্বাইণ্ড উইথ নাম্বাৰ্ছ লাইক 2, 3, 200 এটচেট্ৰা। এ অৰ এন কেন বি ইউজ ৱেন দেয়াৰ ইজ অনলি ওৱান কাউণ্টেবল নাউন। যেতিয়া এটা কাউণ্টেবল নাউন থাকে তেতিয়া আমি আৰ্টিকল এ আৰু এন ইউজ কৰিব লাগে। অৰ্থাৎ এও এটা বুজায় আৰু এনেও এটা বুজায়। মষ্ট অফ দ্য নাউন্স আৰ স্পেল ডিফাৰেণ্টলি ৱেন দেয়াৰ নাম্বাৰ্ছ ইনক্ৰিজ ফ্ৰম ওৱান টু মৰ দেন ওৱান। অৰ্থাৎ বহুসংখ্যক নাউন পৃথকভাৱে উচ্চাৰণ কৰা হয় যেতিয়া সিহঁতৰ সংখ্যা বৃদ্ধি পায়। ঠিক সেইধৰণে আনকাউণ্টেবল নাউন, যিবোৰ নাউন আমি কাউণ্ট কৰিব নোৱাৰোঁ, সেইবোৰে হৈছে আনকাউণ্টেবল নাউন। যেনে ধৰা চুগাৰ, মিল্ক, ৱাটাৰ, এটচেট্ৰা, এই ধৰণৰ বস্তুবোৰ আমি কাউণ্ট কৰিব নোৱাৰোঁ। তোমালোকেও কিছুমান নাম ভাবি উলিওৱাচোন যিবোৰ আমি কাউণ্ট কৰিব নোৱাৰোঁ। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি আমি নাউনৰ সম্পৰ্কে কিছু কথা আলোচনা কৰিলোঁ। নেক্সট আমি প্ৰনাউনৰ সম্পৰ্কে কিছু কথা আলোচনা কৰিম। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আশা কৰিলোঁ আজি তোমালোকে নাউন সম্পৰ্কীয় সকলো সুবিধা মনৰ পৰা আঁতৰিল। যদি ভিডিঅ'টো চাই ভাল পালা, লাইক কৰিবা আৰু বন্ধুবৰ্গসকলৰ লগতো শ্বেয়াৰ কৰিবা, আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিবা। ধন্যবাদ।